এসময়ত ভাৰতত শাসন কৰা ব্ৰিটিছক এবাৰ শাসন কৰিব এজন ভাৰতীয়। প্ৰথমবাৰলৈ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ পদ দখল কৰিলে ভাৰতীয় মূলৰ ব্যক্তিয়ে। দীপাৱলীৰ পূৰ্বে অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত পাকিস্তান বধৰ পাছত ভাৰতবাসীৰ বাবে এইটো এটা ভাল খবৰ। কনজাৰ্ভেটিভ পাৰ্টিৰ সদস্য ঋষি সুনক আছিল ব্ৰিটেইনৰ প্ৰাক্তন বিত্তমন্ত্ৰী। সম্প্ৰতি তীব্ৰ অৰ্থ সংকটত ভুগিছে এসময়ত বেলি মাৰ নোযোৱা ইংৰাজসকলৰ, আনকি ভাৰতৰ অৰ্থনীতিতকৈও তললৈ গতি কৰিছে ব্ৰিটেইনৰ অৰ্থনীতি। এনে সময়ত ব্ৰিটেইনক পুনৰ প্ৰকৃত সত্তালৈ উভতাই আনিবলৈ যোগ্য ব্যক্তি হ'ল ঋষি সুনক, আৰু এই বিশ্বাস ব্ৰিটেইনবাসীৰ। লিষ্ট ট্ৰাছৰ পাছত প্ৰধানমন্ত্ৰী হ'ব ভাৰতীয় বংশোদ্ভৱ ৰাজনীতিকগৰাকী। অকল এয়াই নহয়, 42 বছৰীয়া ঋষিয়ে হ'ব দেশখনৰ ইতিহাসত সৰ্বকনিষ্ঠ প্ৰধানমন্ত্ৰী। 28 অক্টোবৰত শপত গ্ৰহণ কৰিব ঋষি সুনকে। সংসদৰ 191জন সদস্যই সমৰ্থন জনাই ভাৰতীয় মূলৰ নেতাগৰাকীক। ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী পদত অধিষ্ঠিত হ'বলৈ সন্মতি লাগে 100জন সাংসদৰ, কিন্তু সুনাকক সমৰ্থন আগবঢ়াইছে 191গৰাকী সাংসদে। বিনা প্ৰতিদ্বন্দ্বিতাৰে কনজাৰ্ভেটিভ দলৰ নেতাৰূপে নিৰ্বাচিত ঋষি সুনক। অন্তিম মুহূৰ্তত প্ৰতিদ্বন্দ্বিতা নকৰাৰ সিদ্ধান্ত প্ৰতিদ্বন্দ্বী প্ৰাৰ্থী পেনী মৰ্ডাণ্টৰ। অৰ্থনীতিৰ লগতে ব্ৰিটেইনৰ ৰাজনীতি হৈ আছে তল ওপৰ। বিগত 7টা মাহত ঋষি সুনককে ধৰি 3গৰাকীকৈ প্ৰধানমন্ত্ৰী পালে দেশবাসীয়ে। বৰিছ জনছনৰ পাছত দায়িত্ব লৈছিল লিষ্ট ট্ৰাছে। ট্ৰাছে মাত্ৰ 45 দিনৰ বাবে কাৰ্যভাৰ চলাইছিল প্ৰধানমন্ত্ৰী হিচাপে। 20 অক্টোবৰত ইস্তফা দিছিল পদৰ পৰা, আৰু তাৰ পাছতেই পুনৰ উচ্চাৰিত হৈছিল বৰিছ জনছনৰ নাম। প্ৰধানমন্ত্ৰীৰ দাবীদাৰত নাম আহিছিল পৰ্টমাউথৰ সাংসদ পেনী মৰ্ডাণ্টৰ। কিন্তু সকলো জল্পনা কল্পনাৰ অন্ত পেলাই ঋষি সুনককেই প্ৰধানমন্ত্ৰী হিচাপে বিচাৰিলে সাংসদসকলে। ভাৰতীয় মূলৰ ৰাজনীতিকগৰাকীয়ে চমু ভাষণত দোহাৰিছিল দেশৰ অৰ্থনীতি পুনৰ ঘূৰাই অনাৰ লগতে নিজ দলক সংগবদ্ধ কৰাৰ লক্ষ্য। আৰু এই মুহূৰ্তত আমি এই গুৰুত্বপূৰ্ণ খবৰটো জনাইছোঁ, যিহেতু এটা সময়ত সমগ্ৰ দেশ শাসন কৰিছিল, সমগ্ৰ বিশ্বতেই প্ৰায় শাসন কৰিছিল ব্ৰিটিছে, আৰু সেই ব্ৰিটিছকেই এইবাৰ শাসন কৰিব এজন ভাৰতীয়। আৰু প্ৰথমবাৰলৈ ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰীৰ পদ দখল কৰিলে ভাৰতীয় মূলৰ এজন ব্যক্তিয়ে। আৰু দীপাৱলীৰ পূৰ্বে অষ্ট্ৰেলিয়াৰ মেলবৰ্ণত পাকিস্তান বধৰ পাছত এইবাৰ ভাৰতবাসীৰ বাবে এইটো এটা ভাল খবৰ। আৰু কনজাৰ্ভেটিভ পাৰ্টিৰ সদস্য ঋষি সুনক আছিল ব্ৰিটেইনৰ প্ৰাক্তন বিত্তমন্ত্ৰী। আৰু সম্প্ৰতি তীব্ৰ অৰ্থ সংকটত ভুগিছে এসময়ত বেলি মাৰ নোযোৱা ইংৰাজসকলৰ, আৰু আনকি ভাৰতৰ অৰ্থনীতিতকৈও তললৈ গতি কৰিছে ব্ৰিটেইনৰ অৰ্থনীতি। এই মুহূৰ্তত ব্ৰিটেইনক নেতৃত্ব দিবৰ বাবে লাগে এজন সু ৰাজনীতিক, আৰু সেই সুযোগ কোনো পধ্যে এৰিব বিচৰা নাছিল ইংলেণ্ডবাসীয়ে। আৰু ব্ৰিটেইনবাসীৰ যিসকল সাংসদ, সেই সাংসদসকলৰ সমৰ্থনত এইবাৰ ভাৰতীয় বংশোদ্ভৱৰ এইগৰাকী ব্যক্তি হ'ব ব্ৰিটেইনৰ প্ৰধানমন্ত্ৰী। নিশ্চয়কৈ অসমৰ বাবে, ভাৰতৰ বাবে, সকলোৰে বাবে, সমগ্ৰ ভাৰতবাসীৰ বাবে এয়া এটা ভাল খবৰ, এটা গৌৰৱ কৰিব পৰা খবৰ, কিয়নো লিষ্ট ট্ৰাছৰ পাছত প্ৰধানমন্ত্ৰী হ'ব ভাৰতীয় বংশোদ্ভৱ। আৰু অকল এয়াই নহয়, 42 বছৰীয়া ঋষিয়ে হ'ব দেশখনৰ ইতিহাসত সৰ্বকনিষ্ঠ প্ৰধানমন্ত্ৰী, আৰু 28 অক্টোবৰত শপত ল'ব ঋষি সুনকে। নিশ্চয়কৈ এয়া হৈছে ভাৰতবাসীৰ বাবে এটা ভাল খবৰ, কিয়নো সমগ্ৰ বিশ্বতে আধিপত্যৰ সৃষ্টি কৰিছিল, ঔপনিৱেশিকতাবাদৰ সৃষ্টি কৰিছিল এইখন দেশ ব্ৰিটেইনে, আৰু সেই ব্ৰিটেইনতে এতিয়া দেখিবলৈ পোৱা গৈছে ভাৰতীয় বংশোদ্ভৱৰ এজন ভাৰতীয়ই এতিয়া শাসন চলাব, আৰু প্ৰধানমন্ত্ৰীৰ পদ দখল কৰিলে ভাৰতীয় মূলৰ এজন ব্যক্তি ঋষি সুনকে। New electronics on your mind? Want to buy a lot of tech, but tight on the budget? Festival of Electronics is a great opportunity to get the latest technology and widest range. Best deals and great offers. Reliance Digital Festival of Electronics. Now live.